নমস্কাৰ, মোৰ নাম সুপ্ৰতীম ভট্টাচাৰ্য আৰু আপুনি চাই আছে আমাৰ ADRE আড্ডা। আৰু আকৌ আমি আনিছো আমাৰ এনালাইচিছ ভিডিঅ' যোনটো হয় আছাম ট্ৰিবিউন ডেইলি এনালাইচিছ, ঠিক আছে। তো আপুনি ফলো কৰি আছে আমাৰ যোনটো মানে চেনেলত আমি ডেইলি এনালাইচিছ ওলাওঁ। আৰু আমি যোনটো এনালাইচিছ ওলাই আছোঁ তাৰ কাৰণে আমি ট্ৰাই কৰোঁ কি যোনটো আপোনাৰ মানে যোনটো ক্ৰিপছ পইণ্টছ থাকে এই পইণ্টছটো অলপ বেছি ষ্টেটিকৰ লগত কানেক্ট থাকে আৰু কাৰেণ্ট এফেয়াৰ বেচিছটো হয়। আৰু আপুনি যোনটো মানে আপোনাৰ যোনটো মানে ডিফাৰেণ্ট এক্সামৰ কাৰণে বহুত বেছি হেল্প কৰে। আৰু আমি ট্ৰাই কৰোঁ কি সব এক্সামৰ পাৰ্সপেক্টিভ ল'বলৈ, যাত বেছি আপোনাৰ মানে কনচেপচুৱেল দৰকাৰ বেছি আছে, এটা কনচেপচুৱেল আণ্ডাৰষ্টেণ্ডিংটো অলপ দৰকাৰ আছে তাৰ আৰু নালে যোনটো এক্সামত ফেক্টটো বেছি ইম্পৰ্টেণ্ট আছে, তো ফেক্টৰ কাৰণে আমি প্ৰিপেয়াৰ কৰোঁ, ঠিক আছে। কৰাটো হৈছে কি আপুনি চাই লওক, আমি যোনটো 19 জুলাইৰ আজিৰ যোনটো মানে বুলেট হেডলাইন্স আপোনাৰ কাৰণে আনিছোঁ, ঠিক আছে। এক্সামছ আপুনি চাব পাৰে APSC, ADRE এণ্ড আছাম পুলিচ এণ্ড ডিফাৰেণ্ট যোনটো JEE এক্সাম আহি আছে, JEE যোনটো হাইকোৰ্টৰ এক্সাম আছে, সেইটো কাৰণে আমি আপোনাৰ বহুত বেছি এই ভিডিঅ'টো আপুনি যেতিয়া আপুনি মানে চাব তেতিয়া আপুনি ট্ৰাই কৰিব কি এইটো মানে যোনটো নোটছ বনাবলৈ আৰু বস্তুটো মানে আপোনাৰ লগত মানে যোনটো কাৰেণ্ট এফেয়াৰ লগত ষ্টেটিকো কানেক্ট কৰিবলৈ ট্ৰাই কৰিব, ঠিক আছে। কথাটো হৈ যায় কি ইয়াত এইটো দিছ আৰ দ্য পইণ্টছ, ঠিক আছে। ট্ৰিপছ পইণ্টছ 19 জুলাইৰ বহুত যোনটো আজিৰ ভিডিঅ'টোৰ বহুত বেছি মই অলপ ডেপ্থ মানে আণ্ডাৰষ্টেণ্ডিং আৰু ডেপ্থ এক্সপ্লেনেশ্যন দিম, বিকজ বহুত বেছি ইম্পৰ্টেণ্ট পইণ্টছ মই আনিছোঁ। আৰু মই ট্ৰাই কৰিম কি জাষ্ট এইটো কনচেপচুৱেল নহয়, অলপ ফেক্ট হৈ যায়, যোনটো আপোনাৰ ফেক্টৰ কাৰণে আপুনি এটা মনত ৰাখিব পাৰিব। আৰু যেতিয়া আপুনি কনচেপ্টটো বুজিলে তো ফেক্ট ল'বলৈ আপোনাৰ বহুত বেছি ইজি হৈ যাব আৰু আপোনাৰ মানে টাইমটো বহুত বেছি বাচি যাব, ঠিক আছে। বেছি লেট নকৰোঁ। অ'কে, তো এইটো যোনটো আমাৰ যোনটো কোডটো আছে, আপুনি কোডটো যোনটো QR কোডটো আছে, আপুনি এইটো PDF ফ্ৰী গাইডেন্সৰ কাৰণে আমাৰ লগত টেলিগ্ৰাম তাহলে হোৱাটছএপত জইন কৰিব পাৰিব, ঠিক আছে। কৰি তাত আপুনি ফ্ৰী যোনটো আছে ফ্ৰী PDF পাই যাব, ঠিক আছে। আৰু আপোনাৰ আমাৰ মানে তাত আপুনি কানেক্ট কৰিব পাৰিব আমাৰ লগত, ঠিক আছে। বেছি লেট নকৰোঁ, ঠিক আছে। বেছি লেট নকৰি আমি ষ্টাৰ্ট কৰোঁ। ফাৰ্ষ্ট পইণ্ট যোনটো হয় কি হৈ যায়, নিউ পলিচি ফৰ ৱেল এক্সপ্লইটেশ্যন ইন দ্য ষ্টেট অফ আছাম, ঠিক আছে। কি হয় বস্তুটো, এক্সপ্লৰেশ্যনটো কি হৈ আছে, ঠিক আছে। পলিচিটো আমি অলপ বুজিম। বস্তুটো হৈ যায় কি এইটো বুজাৰ আগত যোনটো নিউ পলিচি যোনটো আমাৰ ছাৰ আছে CM ছাৰ হিমন্ত বিশ্ব শৰ্মা, তাৰ পাৰ্সপেক্টিভ মানে যোনটো নিউ পলিচি যোনটো আহিছে তাত আমি ট্ৰাই কৰিম বুজিবলৈ কি কি পলিচি আমি ট্ৰাই কৰোঁ, ঠিক আছে। বাট হয়তো হৈছে কি পলিচিটো বুজাৰ আগত আমি ট্ৰাই কৰিম কি অলপ হিষ্ট্ৰীটো বুজিবলৈ, ঠিক আছে। হিষ্ট্ৰীটো কি হৈছে, হিষ্ট্ৰী হৈছে ইন ইণ্ডিয়ান ষ্টেট বেক এজ দ্য আৰ্লি 20th century দ্য আছাম, আপুনি জানে কি ডিগবয় ৱাজ দ্য ফাৰ্ষ্ট টু এছিয়াত ফাৰ্ষ্ট তেলৰ ৰিফাইনাৰী পাইছিল, ৰিফাইনাৰী পাইছিলে। It began the Asia's first since the both central and state government and have regulated exploration for policies and allegation with the nation. মানে different type of allegations ওলায় কি তেলৰ যোনটো মানে যোনটো লাইচেঞ্চিংটো হয়, লাইচেঞ্চিঙৰ বহুত বেছি ইছ্যুজ থাকিব পাৰে। বহুত বেছি মানুহ মানে ডিফাৰেণ্ট চেকছ লিমিটছ থাকে, ডেজ এ ইছ্যু, ঠিক আছে। আৰু তাৰপিছত ক্লিন এনাৰ্জি ইটোৰ বস্তুটো হৈ যায়, ঠিক আছে। ৰিজাৰ্ভৰ কেনেকৈ ৰিজাৰ্ভটো মানে চেণ্ড কৰিব পাৰে, কোনটো ৰিজাৰ্ভ নকৰিব পাৰে, কেনেকৈ আমি দ্য ৰিজাৰ্ভ অফ পটেঞ্চিয়েলিটি কম থাকি আমি বেছি পটেঞ্চিয়েলিটি ওলাব পাৰোঁ, এই বস্তুৰ কাৰণে মেইন বস্তুটো হয়, ঠিক আছে। ষ্ট্ৰেটেজি যোনটো আপোনাৰ পেট্ৰল ৰিজাৰ্ভত আছে, ঠিক আছে। এইটো মই পিছত অলপ ডিছকাছ কৰিছোঁ, আপুনি চাব কি কোনটো ষ্টেটে বহুত বেছি মেকৰিটাইন, এইটো ফেক্ট হয়, মই অলপ আপোনাক কনচেপ্টটো বুজাই দিওঁ, ঠিক আছে। In recent decade, increasing of demand for energy security, ঠিক আছে, environment corners, technological advance have to be formulation in the never of localization in the policies. The state are now paying a activity roles in licensing and attractive of investment for the oil and gases exploitation, for the collaboration with Directive of General of Hydrocarbon আৰু আপোনাৰ PSU, ঠিক আছে। মানে কি যোনটো এক্সপ্লৰেশ্যনটো আছে এইটো বহুত ভাল টাইপত হয়, ঠিক আছে। আৰু বস্তুটো মানে এটা ৰেগুলাৰ প্ৰচেছত নাথাকে, ঠিক আছে। কি পইণ্টছ আছে নিউ যোনটো পলিচিজ আছে মানে ৱেলটোক মানে ডিভাইন কৰিবলৈ, ইজি লাইচেঞ্চিং এণ্ড ছিংগল উইণ্ড' ক্লিয়াৰেন্স, ঠিক আছে। মানে অলপ এক্সপ্লেনেশ্যনটো চাই লওক।
The new policy streamlined data approval of process of oil and gases, of introduction single window clearance machinery to reduce the bureaucratic delays and attract and attack more private companies. ঠিক আছে, মানে for example ভালসে বুজিবলৈ আমি ট্রাই কৰো। if আপোনাৰ টেইলৰ মানে আপুনি মানে বিজনেছ নকৰো মই, if টেইলৰ আপুনি ৰিসোৰ্চত মানে হাত দিব বিচাৰে, ঠিক আছে, তো যোনটো প্ৰাইভেট কোম্পানী ফৰ এক্সাম্পল এটা লিমিটেড হয়, প্ৰাইভেট লিমিটেড হয়, তো টেইলৰ যোনটো মানে প্ৰডাকশ্যনত তাৰপিছত যোনটো বাই চাৰ্কল হয়, তাৰপিছত যোনটো মানে পেট্ৰল পাম্পো আপুনি জানিব পাৰে, তো তাত ইফ আপুনি মানে বস্তুটো কৰিব বিচাৰে তেতিয়া কি হয় কি বহুত বেছি হাই লেভেল অফ ক্লিয়াৰেন্স থাকিব লাগে। আপুনি গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ পৰা এইটো এপ্ৰুভেল ল'লে, তাৰপিছত আপুনি এছডিএমৰ পৰা আপোনাৰ নিজৰ এছডিএমৰ পৰা ক্লিয়াৰেন্স ল'লে, তাৰপৰা পাছেছ আছে, তাৰপিছত আপোনাৰ ডিফাৰেণ্ট চেকছ এণ্ড ডিফাৰেণ্ট পাৰ্মিট এণ্ড লাইচেন্স আছিলে বহুত বেছি। তো আমি কি কৰিম কি, তো যেতিয়া আপুনি বস্তুটো ইজি কৰিব, আপুনি বস্তুটো কেতিয়াও বিজনেছ পইণ্ট অফ ভিউত বহুত বেছি মানুহে মানে হাত দিব। যেতিয়া বিজনেছ বেছি মানুহে হাত দিব তেতিয়া কি হ'ব কি আমি ফৰেন ইনভেষ্টমেণ্ট পাব পাৰোঁ, ঠিক আছে, আমাৰ প্ৰাইভেট যোনটো আমাৰ মানে ইয়াৰ ইনভেষ্টমেণ্ট পাব, আৰু মানুহ বহুত বেছি ক্লোজ হ'ব। যেতিয়া মানুহ বহুত বেছি ক্লোজ হ'ব তো গতিকে গভৰ্ণমেণ্টৰ কাৰণে বহুত বেছি মানে এডভান্টেজ হ'ব আৰু বিজনেছটো হাই হ'ব। নহ'লে মানুহটো নহ'লে এটা পইণ্টতে আপুনি ফচি গ'লে মানে পইণ্টত, তো তেতিয়া কি হয় কি বিজনেছটো বহুত বেছি কমপ্লিকেটেড হৈ যায়, আৰু মানুহে ভাবে কি ডিচাৰ্ড মানে বহুত বেছি ডিলে হৈ যায়। মই এটা লাইচেন্স লৈছোঁ, মোৰ লাইচেন্স আহিবলৈ 3-4 বছৰ হৈ যায়, তো বহুত বেছি মানে এটা মেন পাৱাৰিকেল ইছ্যুজ থাকে, ঠিক আছে। তো তাৰ কাৰণে গভৰ্ণমেণ্টে ট্ৰাই কৰিছে কি এইটো বহুত বেছি ইজি এণ্ড লাইচেন্সিং কৰি দিব, কি টেইলৰ যোনটো মানে যোনটো ডেলিভাৰীটো আছে, এক্সপেডিশ্যনটো আছে, তো এইটো অলপ ভাল হৈ যায়, ঠিক আছে। নেক্সট হৈছে এনভাইৰনমেণ্টেল ছেফগাৰ্ড টু দ্য লোকেল পাৰ্টিচিপেশ্যন, ঠিক আছে। মানে কি পলিচিজ মেণ্ডেটৰী কি হয় কি ইফ আপুনি এতিয়া জেগাত প্ৰডাকশ্যন কৰি আছে, বাট আপোনাৰ চাব লাগিব কি এৰিয়াত কি বোলে এনভাইৰনমেণ্টেল পইণ্ট অফ ভিউটো কি আছে। ফৰ এক্সাম্পল বহুত বেছি তাত মানুহে মানে মানে যোনটো ফৰ এক্সাম্পল হেজাৰ্টেড এৰিয়া আগতে নাছিলে, ঠিক আছে, বহুত বেছি গ্ৰীনাৰী এৰিয়া আছে, তাত এগ্ৰিকালচাৰ পইণ্ট অফ ভিউ হয়, তাত ফৰ এক্সাম্পল পেডি ফিল্ডছ নালে আপোনাৰ হুইট হয়, তো আপুনি হঠাৎ কৰি তাত আপুনি এটা ফেক্টৰী নালে আপুনি এটা মানে ইফ মিনাৰেলছ বেচিছ আপুনি তাত দিব নোৱাৰিব, বিকজ কি হ'ব কি আপোনাৰ এনভাইৰনমেণ্টেল প্ৰটেকশ্যন চাব লাগিব কোনটো ইক'চিষ্টেমত ক'ত লেণ্ডটো ক'ত আছে। তেতিয়া এই হিচাপত ইক'চিষ্টেমটো মেইনটেইন কৰি আমাক মানে বিজনেছৰ পইণ্ট অফ ভিউটো চলিব লাগিব কি না, ইক'চিষ্টেমটো আমি মানে চাওঁ আৰু তাৰপিছত আমি নিজৰ প্ৰডাকশ্যনৰ পইণ্ট অফ ভিউটো চাওঁ, ঠিক বুজি পালে বস্তুটো ইজি হয়। ৰেভিনিউ শ্বেয়াৰ টু দ্য ষ্টেট অথৰিটি, এইটো আপুনি জানে। আপুনি ফৰ এক্সাম্পল চেণ্ট্ৰেলে এটা প্ৰাইজত যোনটো মানে তেলটো ৱেলটো কিনে, তাৰপিছত ষ্টেটে এটা পাৰ্মিট দিয়ে, ষ্টেটৰ মানে এটা শ্বেয়াৰ থাকে, ঠিক আছে। তো দেয়াৰ শুড বি শ্বেয়াৰ ষ্টেট অট'নমিজ মানে শ্বেয়াৰিং ৰেভিনিউটো শ্বেয়াৰ কৰিব লাগে, ষ্টেট অট'নমিটো হাত থাকিব মানে ফুল নহয় বাট চাম পাৰ্ট ষ্টেটত থাকিব লাগে। ইফ ফৰ এক্সাম্পল মানে পি এছ ইউৰ যোনটো ফুল মানে চেণ্ট্ৰেল পি এছ ইউৰ যোনটো থাকে, ঠিক আছে, তাৰ ফুল মানে যোনটো এইটো থাকে অথৰিটিটো থাকে চেণ্ট্ৰেলত থাকে, বাট যোনটো ষ্টেট অথৰিটি পি এছ ইউ সেইটো ষ্টেটত থাকে। বাট যোনটো ইফ এনেকুৱা টাইপৰ প্ৰডাকশ্যন হ'লে কি হ'ব কি ষ্টেটকো অট'নমি অলপ দিব লাগিব কি মানে ফৰ এক্সাম্পল ৰয়েল ইণ্ডিয়া যেনেকুৱা হয়, তো ষ্টেটকো অট'নমি দিব লাগিব। অট'নমি দিয়াৰ পিছত আৰু শ্বেয়াৰ যোনটো আছে এইটো ডিপেণ্ড কৰে 50-60 নহ'লে 50-40 এনেকুৱা টাইপত দিব লাগিব। তো ইকুৱেলি ষ্টেটো বেনিফিট হ'ব পাৰে, চেণ্ট্ৰেলো ফাণ্ড পাই আছে, আৰু তাত এটা মিডল কনজুমেচিছ থাকিব দৰকাৰ নাই, বুজি পালে বস্তুটো। এইটো যোৱাৰ আগত মই আপোনাক কৈছিলোঁ কি মই অলপ ফেক্ট বুজাম আপোনাক, ঠিক আছে। তো ফেক্টটো কি হয়, ফেক্টটো হৈ যায় কি এইটো চাই লওক যোনটো আপুনি বিশাখাপট্টনম 1.3 মেট্ৰিক টনছ প্ৰডাকশ্যন কৰে ফেজ 1ত, ঠিক আছে। তাৰপিছত বেংগালোৰ যোনটো বেংগালোৰ 1.5 মেট্ৰিক টনছ, আৰু যোনটো পাৰু হয় 2.5 মেট্ৰিক টনছ, ঠিক আছে। এয়া এটা মানে এনেকুৱা টাইপৰ ডিভিজন আছে। তো দিজ আৰ দ্য হাইয়েষ্ট লেভেল অফ প্ৰডাকশ্যন যোনটো কি বোলে ৱেল প্ৰডাকশ্যন হয়, আপুনি চাব পাৰে পাৰু, মেংগালোৰ, বিশাখাপট্টনম আৰু উৰিষ্যাৰ এটা প্লেচ, ঠিক আছে। তো দে আৰ ডুইং ভেৰি গ্ৰেট ফৰ দ্য ৱেল ৰিজাৰ্ভ পাৰ্চপেক্টিভ। তো আমি আছামৰ পলিচিটো ট্ৰাই কৰি আছে কি এনেকুৱা টাইপ অফ মানে মেট্ৰিক টনছ ল'বলৈ, আৰু এনভাইৰনমেণ্টেল ইছ্যু নহয়, লাইচেঞ্চিং ইজি হৈ যায়, আৰু তাৰপিছত আমাৰ ষ্টেট গভৰ্ণমেণ্টেও ভাল অট'নমি পায়, বুজি পালে বস্তুটো ইজি হয়। ট্ৰাই কৰিব ফেক্টটো মনত কৰিবলৈ, ঠিক আছে। নেক্সট কুৱেশ্যনটো অলপ মই কিয় আনিছোঁ নেক্সট কুৱেশ্যনটো, এই টাৰ্মটো আপুনি বহুত শুনা নাই, ৰেইন ইমাৰ্জেঞ্চি ডিক্লেয়াৰ ইন পাকিস্তান
মানে পঞ্জাব প্ৰভিন্স মানে যোনটো আমাৰ এটাতো ইণ্ডিয়াৰ এটা পাকিস্তান ইণ্ডিয়াৰ এটা পঞ্জাব আছে তাৰপিছত এটা আপোনাৰ পাকিস্তানৰ পঞ্জাব প্ৰভিন্স আছিল ঠিক আছে এটা আছে ঠিক আছে তো বেসিক্যালি কি হয় তো ৰেইন ইমাৰ্জেন্সি ইজ এ ভেৰি গুড টাৰ্ম আপুনি বস্তুটো কেতিয়াও শুনা নাই শুনিলে আপুনি মোক জনাব কমেণ্টত ঠিক আছে তো কি হৈছে কি আপুনি এইটো চিনাৰীটো চাব পাৰে কি হয় পাকিস্তান পঞ্জাব provision frequently expecting monsoon to the rain between July and September, offering leading of urban floods and river flow to the infrastructure and damage of situation worsenly due to the poor draining system and irregular to urbanization and course of waterway. ঠিক আছে তো ব্যাকগ্রাউন্ড কি হয় কি কিয় রেইন ইমার্জেন্সি হল বিকজ অফ ফ্লাড ফার্স্ট তো আমার গ্লোবাল চেঞ্জ যোনটো গ্লোবাল ওয়ার্মিঙৰ কাৰণে আনমেজাৰেবল ৰেইন হৈ আছে যোনটো মানে বিকজ অফ যোনটো আমাৰ ইক'চিষ্টেম ৱাটাৰ চাইকেলৰ চেইনত আমি মানে ডিছইণ্টাৰপ্ৰিট কৰাৰ পিছত মানে কেমিকেলছৰ ডিছইণ্টাৰপ্ৰিট কৰাৰ পিছত এইটো আনচাইন হৈ গ'ল তো আনচাইন হোৱাৰ পিছত ডিফাৰেণ্ট জেগা ডিফাৰেণ্ট ৰেইন মানে ফৰ এক্সাম্পল ড্ৰাই এৰিয়াত ৰেইন হৈ গৈছে তো তেতিয়া ড্ৰাই এৰিয়াত ৰেইন হ'ব ফৰ এক্সাম্পল এটা আপুনি মানে ডেজাৰ্ট এৰিয়াত আপুনি ৰেইন কৰে তো ৰেইন কৰিলে তাত ফ্লাড আহিব বিকজ তাত ড্ৰেইনিং চিষ্টেম নাই তাত যেতিয়া ড্ৰেইনিং চিষ্টেম নাই তেতিয়া আপুনি ইছ্যুজ পাব বিকজ অফ লেক অফ ঠিক আছে ফাৰ্ষ্ট আমি ইয়াৰ পৰা বুজিব পাৰোঁ কি নেচাৰেল ক্লাইমেট নেচাৰেল গ্লোবেল মানে নেচাৰেল কজ কি হ'ব পাৰে গ্লোবেল ৱাৰ্মিং কাৰণে আৰু ডিফাৰেণ্ট কাৰণে এটা হ'ব পাৰে ছেকেণ্ড কি হ'ব পাৰে কি আৰ্বান প্লেনিং নাই ড্ৰেইন চিষ্টেম ভাল নহয় পানীৰ ৰাস্তাটো নহয় চিউজ ভাল নহয় তো এই বস্তুৰ কাৰণেও ফ্লাডটো হ'ব পাৰে ঠিক আছে তো এতিয়া ৰেইন ইমাৰ্জেঞ্চি হৈ গ'লে মানে বস্তুটো বহুত বেছি মানে ক্ৰাইচিছ হয় বস্তুটো বহুত বেছি মানে ইম্পৰ্টেণ্ট হৈছে চাব গ'লে ঠিক আছে এইটো বুজি পালে আপুনি ঠিক আছে এতিয়াৰ কাৰণে মনচুনটো বহুত বেছি মানে ফ্ৰিকুৱেণ্টলি আহিছে মনচুনটো ছেপ্টেম্বৰ অক্টোবৰ আৰু জুলাইত আহিছে আৰু আমি এনভাইৰমেণ্টেল ইছ্যুজ আছে তাৰপিছত আমি আৰ্বান প্লেনিংটো ভাল নহয় ঠিক আছে তাৰপিছত এনভাইৰমেণ্টেল ইছ্যুৰ কাৰণে এনেকুৱা টাইপ আমি ফেচ বেকগ্ৰাউণ্ডটো বুজি পালে ঠিক আছে নেক্সট কোট হৈছে অভাৰ দ্য লাষ্ট 2 ডেকেড দ্য মেজৰ ফ্লাড ঠিক আছে অভাৰ দ্য লাষ্ট 2 ডেকেড কৈ আছোঁ মই বিকজ মই কৈ আছোঁ কি ফেজত আপুনি এনভাইৰমেণ্টেল ডিগ্ৰেডেশ্যনটো বুজি পাৰিব মানে হ'ব ঠিক আছে এটা ফেজ আছে ফেজ 1ত ফৰ এক্সাম্পল মই এটা ষ্টেণ্ড লৈছোঁ তাৰ 50% বেয়া হ'ল তাৰপিছত তাৰ 60% বেয়া হ'ল তাৰ 40% তাৰপিছত 100% বেয়া হ'ল that is the degradation ঠিক আছে বুজি পালে আপুনি over the last 2 decades a major flood poverty in 2001 2010 2012 having cause of whisper displacement and economic loss ঠিক আছে বহুত বেছি ইকনমিক লছ হৈছে ইছ্যুজ আমি ফেচ কৰি আছোঁ বিকজ অফ মানে এনভাইৰমেণ্টেল মই পাকিস্তানৰ কথা কৈ আছোঁ in 2025 the expedition heavy rain has been promoted already to decade the rain emergency to mobilize the relief of effort and prevent the repeat of past disaster because of আগতে যোনটো ইছ্যুজ আছে ইছ্যুজটো প্ৰিভেণ্ট কৰিবলৈ এনেকুৱা ৰেইন ইমাৰ্জেঞ্চি দিব লাগিছিলে তো টাৰ্মটো মনত ৰাখিব ফেক্টটো মনত ৰাখিব মই কি ফেক্ট ওলালোঁ ঠিক আছে এতিয়া ইম্পৰ্টেণ্ট পইণ্ট চালোঁ ইম্পৰ্টেণ্ট পইণ্ট কোনো ইম্পৰ্টেণ্ট পইণ্ট হয় ইমাৰ্জেঞ্চি মেজাৰ্ছ এক্টিভিটি ঠিক আছে ইমাৰ্জেঞ্চি এক্টিভ কি হৈ গ'ল যোনটো মানে আমাৰ পঞ্জাবত গভৰ্ণমেণ্ট আছে মানে পঞ্জাব প্ৰভিজন অফ আপোনাৰ পাকিস্তান তাৰ ৰেস্কিউ টিম ওলালে ঠিক আছে দিজ আৰ নট ইম্পৰ্টেণ্ট ভেৰি বিকজ অফ ঠিক আছে বাট আপোনাৰ বেচিক কনচেপ্টটো বুজি পায় তাৰপিছত কি হয় আৰ্বান ৰিভাৰ ফ্লাড ৰিস্ক ঠিক আছে কি হ'ব পাৰে চিটি লাইক লাহোৰ তাৰপিছত পেছাৱাৰ এণ্ড ডিফাৰেণ্ট ব্লকছ হেজ বিন বিকজ মই কৈছিলোঁ ট্ৰেইনিং চিষ্টেমটো ভাল নহয় তাৰ কাৰণে while rising of water level in the Chenab and Ravi of the fear of urban flooding মই কৈছোঁ কিয় পাইছে এতিয়া ৰিভাৰৰ কি বোলে যোনটো আছে ৰিভাৰৰ ৱাটাৰ লেভেলটো কিয় বাঢ়িছে বিকজ অফ মেল্টিং অফ গ্লেচিয়াৰ এতিয়া মেল্টিং অফ গ্লেচিয়াৰ হ'ব আপুনি লজিকটো বহুত ভাল চাই বুজিব ঠিক আছে ইফ আপুনি গ্লেচিয়াৰটো আছে ঠিক আছে তো গ্লেচিয়াৰ কিয় গ্লেচিয়াৰ টপত থাকিব মানে এণ্ড ফ'ৰ্চত গ্লেচিয়াৰ মেল্ট কৰি আছে যোনটো মেল্ট কৰাৰ পিছত কি আছে আপুনি য়াং ৰিভাৰ চাব পাৰে মিড ৰিভাৰ চাব পাৰে আৰু লেটাৰ ৰিভাৰ চাব পাৰে তো কি হৈছে কি তেতিয়া এইটো হ'ব তো ৱাটাৰ ফ্ল'টো ইনক্ৰিজ হ'ল ঠিক আছে ৱাটাৰ ফ্ল'টো ইনক্ৰিজ হোৱাৰ পিছত কি হ'ল ৱাটাৰ ফ্ল'টো ইনক্ৰিজ হোৱাৰ পিছত ৰিভাৰৰ লেভেলটো বাঢ়িলে যেতিয়া ৰিভাৰৰ লেভেলটো বাঢ়িব তেতিয়া কি হ'ব তেতিয়া ৰিভাৰে ডিফাৰেণ্ট ৱে মানে চাব ক'ত ৰিভাৰ যাব তো ডিফাৰেণ্ট ষ্ট্ৰীমছ বনিব ষ্ট্ৰীমছ বনিব পাৰে আৰু নহ'লে অভাৰফ্ল' হ'ব পাৰে এতিয়া অভাৰফ্ল' হ'ব কি হ'ব কিন্তু ড্ৰেইনিং চিষ্টেম ভাল নহ'লে এইটো পানীটো ওপৰত উঠি যাব পাৰে পানীটো যেতিয়া ওপৰত উঠিব তেতিয়া কি হ'ব তো এক্সেছ ৱাটাৰ হ'ব তো তেতিয়া কি হয়
আপোনাৰ মানে ৱাটাৰ লক হৈ যাব যেতিয়া ৱাটাৰ লগিং বেছি হৈ যাব তেতিয়া আপুনি ফ্লাড ফেচ কৰিব তেতিয়া আপুনি ডিফাৰেণ্ট টাইপ মানে ইছ্যুজ ফেচ কৰিব লেণ্ডশ্লাইড ফেচ কৰিব তাৰপিছত মানে যোনটো আপোনাৰ নৰ্মেল পইণ্ট অফ ভিউত বহুত বেছি ইছ্যুজ হ'ব বুজি পালে বস্তুটো ঠিক আছে তাৰপিছত স্কুল এণ্ড ট্ৰেভেল ডিছপ্লে হাভ বিন ক্ল'জ এইটোতো মানে আপুনি জানে যেতিয়া ষ্টেট মানে যোনটো ফৰ এক্সাম্পল এটা ডিজাষ্টাৰ হ'লে তেতিয়া আমি কি কৰোঁ ব্ৰেইন মানে ইমাৰ্জেঞ্চি হোক তো আমি স্কুলছ মেইনলি বন্ধ ৰাখোঁ অফিচেছ এইটো ট্ৰাই কৰোঁ কি আমি ছেফ থাকোঁ আৰু আমি নিজৰ এটা ভাল জাগাত থাকোঁ ঠিক আছে তো এইটো ৰেইন ইমাৰ্জেঞ্চিটো আপুনি মনত ৰাখিব ভেৰি ইম্পৰ্টেণ্ট বস্তু তো মই মানে পইণ্ট অফ ভিউত আনিছোঁ ঠিক আছে নেক্সট কুৱেশ্যন কি আছে নেক্সট কুৱেশ্যনটো বহুত বেছি নেক্সট কুৱেশ্যন কি আছে মই নেক্সট টপিকটো কি আছে নেক্সট টপিকটো আছে কি এৱাৰনেছ কেম্প অন চাইবাৰ ক্ৰাইম এইটো এটা আৰ্টিকেল ওলাইছে ঠিক আছে এৱাৰনেছ কেম্প ঠিক আছে এৱাৰনেছ কেম্প কিয় এৱাৰনেছ কেম্প আপোনাৰ এৱাৰনেছ কেম্পৰ আমি টপিকটো বুজি আছোঁ এৱাৰনেছ কেম্প কিয় চাইবাৰ ক্ৰাইমৰ ঠিক আছে আপোনাৰ বেক টু হিষ্ট্ৰী অফ দ্য টপিক চাইবাৰ ক্ৰাইম ঠিক আছে চাইবাৰ ক্ৰাইম কি হয় চাইবাৰ ক্ৰাইম বিগেন টু ইমাৰ্জ ইন 1970s এইটো আপুনি ভাবে কি নতুন বস্তুটো হয় বাট ইমান নতুন নহয় এইটো বস্তুটো বহুত বেছি পুৰাণা আছে ঠিক আছে 1970 কথা কৈ আছোঁ ৰাইজিং অফ কম্পিউটাৰ ইণ্টাৰনেট তেতিয়া বহুত বেছি পিক কৰিছিলে বুম কৰি আছিলে বুম মানে এতিয়া কৈছে বাট তেতিয়া এটা ৰাইজ অফ বুম কৰি আছে ইনভলভমেণ্ট অফ কম্পিউটাৰ হেক্স ঠিক আছে টেকনলজি এডভান্স চাইবাৰ ক্ৰাইম এণ্ড দ্য ইনভলভমেণ্ট অফ কমপ্লেক্স এণ্ড থ্ৰেট টু বি আইডেণ্টিফাইড থ্ৰেটছ এণ্ড ফাইনেন্স ফ্ৰড আপোনাৰ চাইবাৰ বুলিং এণ্ড এফেক্টিং ইণ্ডিভিজুৱেল এণ্ড অৰ্গেনাইজেশ্যন টু দ্য গভৰ্ণমেণ্ট অফ ৱৰ্ল্ড ৱাইড ঠিক আছে তো আপুনি জানে কেনেকুৱা টাইপৰ হয় আপুনি এটা মুভি চাব পাৰে জমতাৰা কৰি তাত আপুনি ফোন কৰি মানে আপোনাৰ কল হেক্স হয় ঠিক আছে আপুনি বহুত হোৱাটছএপত মেছেজ আহে আপুনি যাব পাৰে OTP আপুনি চেণ্ড কৰি দিয়ক OTP থ্ৰু হয় বেংকৰ পৰা ডেটছ আৰ দ্য চাইবাৰ ফ্ৰডছ ঠিক আছে তো চাইবাৰ ফ্ৰডছৰ কাৰণে চাইবাৰে আমাৰ বহুত বেছি ল আহিছে ঠিক আছে ল আমাৰ ট্ৰাই কৰি আছোঁ কৰিবলৈ আৰু তাৰপিছত ডিফাৰেণ্ট স্পেচিয়েল ব্ৰাঞ্চেছ ওলালে চাইবাৰ কাৰণে ঠিক আছে চৰি চাইবাৰ কামৰ কাৰণে ডিফাৰেণ্ট ব্ৰাঞ্চেছ ওলালে কি বিকজ আমি প্ৰিভেণ্ট কৰিব পাৰোঁ ঠিক আছে তো এৱাৰনেছটো বহুত বেছি ইম্পৰ্টেণ্ট হয় তো ইয়াত লিখা আছে এইটো RBI এটা দিয়া আছে কি নো বেংক ইট এমপ্লয় ৱেৰ ইমেইল অৰ কল মানে কোনো বেংকৰ এমপ্লয়ীয়ে ৰিকুৱেষ্ট কৰিব নোৱাৰে কি আপোনাৰ পাছৱৰ্ড লাগে আপোনাৰ পিন লাগে OTP লাগে CVV নম্বৰ লাগে এক্সেট্ৰা লাগে এইটো কৰিব নোৱাৰে এটা RBI এটা ষ্ট্ৰিক্ট ৰিপৰ্ট দি দিছে কি এনেকা বস্তু কেতিয়াও নহয় এইটো মানে আমাৰ বেংকৰ পৰা নহয় নহ'লে আমাৰ এইটো পৰা ইণ্ডোনেশ্যন পৰা নহয় কোনোবা ক'ব কি আপোনাৰ OTPটো দিয়ক বস্তুটো বুজি পালে ঠিক আছে নেক্সট টাইপস অফ চাইবাৰ ক্ৰাইম ঠিক আছে টাইপস অফ চাইবাৰ ক্ৰাইম কি হ'ব পাৰে কমন চাইবাৰ ক্ৰাইম আপুনি জানে ঠিক আছে তাৰপিছত কি হয় হ্যাকিং হৈ যায় ফিচিং হৈ যায় আইডেন্টিফাইড থিপস হৈ যায় চাইবাৰ বুলিং হৈ যায় অনলাইন ফ্ৰড হৈ যায় তাৰপিছত এটেক হৈ যায় তাৰপিছত সেন্সিটিভ ইনফৰমেশ্যন হৈ যায় হেম্পাৰ হৈ যায় ঠিক আছে আপুনি বুজি পালে মই ফিচিং কৰোঁ ফিচিংটো মানে আপোনাৰ OTP ফচাই আপোনাৰ ফোন কৰে ফোন পৰা OTP লৈ যায় ফিচিং কৰে তো আপুনি বুজি পালে ঠিক আছে তাৰপিছত আইডেন্টিফিকেশ্যন আপুনি কমন বুজি পালে কি হোৱাটছএপৰ এটা লিংক আছে লিংকত এড কৰিলে লিংকত আপুনি ফচি গ'ল ঠিক আছে তাৰপিছত চাইবাৰ থ্ৰেট আহিব পাৰে মানে আপোনাৰ কি বোলে ইম্পৰ্টেণ্ট গভৰ্ণমেণ্ট যোনটো অফিচেছ আছে তাৰ ডকুমেণ্টছ চাৰ্ভাৰটো হেক হৈ যাব পাৰে তো তেতিয়া হেক হৈ যাব তেতিয়া এইটো এটা চাইবাৰ ক্ৰাইম ঠিক আছে নেক্সট ইম্পেক্ট অফ ছ'চাইটি কি আছে ঠিক আছে চাইবাৰ ক্ৰাইম ইজ আ ফাইনেন্সিয়েল লছেছ আপোনাৰ কি হয় information trauma that has been reported damage and that has been threatened to the national security in the identification of digital system in the sector of banking কি বলে তো বহুত বেছি আপুনি ইস্যু দিব পাৰে ইস্যুটো কিয় দিব পাৰে কি বিকজ অফ মানে ছ'চাইটিকেল পাৰ্সপেক্টিভটো চেঞ্জ হৈ যায় আৰু আপোনাৰ মানে কি হৈ যায় সৰি তো আপোনাৰ মানে এটা যোনটো মৰেলিটিৰ কাৰণে বহুত বেয়া তো এই বস্তুটো কম হ'ব লাগে প্ৰিভেনশ্যন কি আনিছোঁ মই প্ৰিভেনশ্যন কৈ আছিলোঁ পিপলক এৱাৰনেছ জনাব লাগিব ষ্ট্ৰং পাছৱৰ্ড দিব লাগিব চিকিউৰ কৰিব লাগিব হেবিটছ চাব লাগিব কি হৈ যায় আৰু লছ বহুত বেছি হ'ব ডিজিটেল হাইজিনেছ আৰু প্ৰেক্টিছ প্লে এণ্ড ক্ৰিলৰ প্ৰিভেনশ্যন মানে বহুত বেছি এৱাৰনেছ দিব লাগিব মানুহ এৱাৰনেছ হ'ব লাগিব নলেজ অলপ পাৰ্সপেক্টিভ আহিব লাগিব এনেকুৱা বস্তু নহয় ঠিক আছে বহুত জলদি কোনোবা ট্ৰাষ্ট কৰিব দৰকাৰ নাই ঠিক আছে ট্ৰাই কৰক কি তাক এনালিটিক পাৰ্সপেক্টিভ বুজিবলৈ কি আচলতে সি সুধি আছে নে এনেই সুধি আছে তো এনে বস্তুটো আপুনি চাব লাগিব ঠিক নেক্সট
লাষ্টটো হয় এৱাৰনেছ প্ৰগ্ৰাম অফ জুনটিক্স জুনটিক্স ডিজিজ জুনটিক ডিজিজ কি হয় এইটো এৱাৰনেছ ওলাইছে মানে এইটো কি হ'ব পাৰে চাওঁ আমি ঠিক আছে জুনটিক যোনটো ডিজিজটো আমি জুনটিক্স ডিজিজটো আছে এইটো অলছো নয় the infection of transmitting between animals and humans জুনটিক্স যোনটো হয় আপুনি চাব পাৰে তো এনিমেলছৰ পৰা যোনটো মানে হিউমেনত মানে ট্ৰান্সফাৰ হয় ডিজিজটো এইটো আপুনি শুনিছে কি যে স্বাইন ফ্লু যেনেকা বিগৰ পৰা যোনটো হয় ডেটছ এনেকা টাইপৰ যোনটো ভেৰি এৱাৰনেছটো আপুনি বুজিব লাগিব ইফ মানে এটা চিকেনক মানে সামথিং ডিজিজ হ'লে তো এইটো চিকেনটো খালে আমুকৰ ডিজিজটো হৈ যাব that is calling তাৰ এৱাৰনেছ থাকিব লাগিব কোনটো ব্ৰিডত কেতিয়া কোনটো মানে টাইমত খাব লাগে বিকজ অফ মানে এই ডিজিজ কৰি আছে ঠিক আছে যেনেকা আপুনি কৰোণা ভাইৰাছ আপুনি এটা শুনিছে কি বেটৰ পৰা আহিছে ঠিক আছে তো ডেটছ আৰ ভেৰি ইম্পৰ্টেণ্ট তো আপুনি বুজি পালে কি বস্তুটো তো এইটো টাইপৰ এৱাৰনেছটো থাকিব লাগিব তো আপুনি চাই লওক এৱাৰনেছটো কেনেকৈ আহিব পাৰে ঠিক আছে দিছ ডিজিজ এক্সিষ্ট থ্ৰুআউট দ্য হিষ্ট্ৰী অফ ঠিক আছে ব্লেক ডেথ ইন 14th century ঠিক আছে বহুত বেছি ইম্পৰ্টেণ্ট হয় In recent decades, the globalization has been deforestation of both issues. So yes, increase of human, animals, and interaction between leads and survey of genetics of outbreak. That example, my question open. Virus of COVID-19. These are very important. Mane ki, junto virus, animals upon human transport. That is disease. So. তো বুজি পালে মোড অফ ট্ৰান্সমিশ্যনটো বুজি লওক কেনেকৈ কৰি মানে ট্ৰান্সমিটটো হয় ঠিক আছে ডাইৰেক্ট কণ্টেক্টত হ'ব পাৰে আপোনাৰ ঠিক আছে কনজামশ্যন কৰিলে মানে খালে বস্তুটো হ'ব কণ্টেমিনেটেড ৱাটাৰ মানে ৱাটাৰত আপুনি ইউজ কৰিলে ঠিক আছে ভায়া ভেক্টৰ মানে যোনটো ভেক্টৰ মানে কি ভেক্টৰ বেক্টেৰিয়া নালে এইটো যাব পাৰে ঠিক আছে এণ্ড উইচ ইজ মস্কিটো টেক্স এণ্ড আণ্ডাৰষ্টেণ্ডিং অফ দ্য পাৰ্ট ৱেভ মানে বুজি পালে কি মই ষ্ট্ৰাকচাৰটো কৰোঁ ফাৰ্ষ্ট আপোনাৰ ফাৰ্ষ্ট যোনটো হৈ যায় এটা ইনফেক্টিভ এনিমেলত আপুনি ডাইৰেক্ট হাৰ্টত আহিছে তো ইনফেক্টিভ এনিমেল হ'লে তো আপোনাৰো ইনফেক্টিভ হৈ যাব ঠিক আছে ছেকেণ্ড আপুনি এনিমেলটো খালে তাৰো বস্তুটো আছে ঠিক আছে তাৰপিছত ৱাটাৰত হ'ব পাৰে ছেকেণ্ড এনিমেলত ওপৰৰ মস্কিটো বহিলে বহাৰ পিছত তাৰ পিছত আপোনাৰ তাত আহিলে আপোনাৰো ইনফেক্টিভ হৈ যাব ডেটছ ভেৰি ইম্পৰ্টেণ্ট তো বুজি পালে বস্তুটো কি বস্তু দি হ'ব পাৰে লজিকেট হ'ব পাৰে টাৰ্মছ মই কৈছোঁ এক্সপ্লেনেশ্যনৰ কাৰণে মই অলপ চিম্পল লেংগুৱেজটো আপোনাক বুজাবলৈ ট্ৰাই কৰিছোঁ আপুনি টাৰ্মছৰ কাৰণে এইটো স্ক্ৰীনশ্বট মাৰিব পাৰে ঠিক আছে তাৰপিছত প্ৰিভেনশ্যন কি কণ্ট্ৰল ল'ব পাৰোঁ আমি প্ৰিভেনশ্যন কৰোঁ প্ৰিভেনশ্যন কি ল'ব পাৰোঁ আমি হাইজিন মেইনটেইন কৰোঁ ভেকচিনেশ্যন লাগিব লাইফ ষ্টক আমি আমাৰ পেটক ভেকচিনেশ্যন দিব পাৰোঁ ভালছে মানে এইটো ঠিক আছে হাইজিন আনিব লাগিব লাইফ ষ্টকটো চাব লাগিব ছেফ ফুড হেণ্ডেলিং মানে কি বস্তু আমি খাই আছোঁ কেনেকুৱা ফৰ্মত খাই আছোঁ কি মানে তাৰ মানে কি মানে ষ্টেজেছ এইটো আপোনাক চাব লাগিব পাব্লিক হেল্থ এডুকেশ্যন থাকিব লাগিব এৱাৰনেছ আৰু ডিটেনশ্যন থাকিব লাগিব এৱাৰনেছ থাকিব কণ্ট্ৰল আউটব্ৰেক থাকিব লাগিব বুজি পালে আপুনি সৰি এই বস্তুটো বহুত বেছি ইম্পৰ্টেণ্ট হয় তো আপুনি ট্ৰাই কৰিব এইটো নোটছ বনাবলৈ আৰু মই যোনটো আজি যোনটো টপিক মই কৈছোঁ বহুত ইম্পৰ্টেণ্ট হয় মই আগতে কৰিছোঁ দিছ আৰ দ্য ভলাইটেল মানে কনচেপ্ট বাট আপুনি যেতিয়া ফেক্টৰ লগত বুজিব তেতিয়া বুজিব দিছ আৰ দ্য ভেৰি ইম্পৰ্টেণ্ট ঠিক আছে কুৱেশ্যনটো চাই Under the new policy, what are the model used to allocation of exposition of block? মানে কিন্তু বস্তুত আনিব ট্ৰাই কৰি আছে ওয়েলৰ মানে প্ৰডাকশ্যনটো ঠিক আছে কি হ'ব আনসাৰ আপুনি চাই লওক প্ৰডাকশ্যন শ্বেয়াৰিং কণ্ট্ৰেক্ট ৰেভিনিউ হ'ব পাৰে শ্বেয়াৰিং অফ মডেলছ হ'ব পাৰে ফিক্সড ৰয়েলিটি অফ মডেলছ হ'ব পাৰে পাব্লিক প্ৰাইভেট কি হ'ব পাৰে নেক্সট কুৱেশ্যনটো চাওক Which district has recorded the assumption of heavy rainfall around 4 to mm more twice in the July average কোনটো হৈ যায় ইছলামাবাদ হ'ব না জাহাৰবাদ হ'ব না লাহোৰ হ'ব চাই ল'ব নেক্সট হৈ যায় which of the following is a type of cyber crime কোনটো এটা cyber crime এইটো হয় গাৰ্ডেনিং হ'ব নেকি ফিচিং হ'ব নেকি না হাৰ্ভেষ্টিং হ'ব কোনটো এটা টাইপৰ cyber crime ঠিক আছে next which law of India is deal with the cyber crime কোনটো মই কৈছোঁ লৰ ওপৰত মই লটো অলপ এক্সপ্লেনেশ্যন কৰিম আপোনাৰ ইণ্ডিয়ান পেনেল কোড APSC চাইবাৰ প্ৰটেকশ্যন এক্ট ইনফৰমেশ্যন টেকনলজি 2008 ডিজিটেল ক্ৰাইম কোনটো হ'ব আনসাৰটো চাই যোনটো মই কৈছিলোঁ কি এভাৰেজ যোনটো আছে মানে অসম গভৰ্ণমেণ্টে ষ্টাৰ্ট কৰি আছিলে কি ৰেভিনিউ চিষ্টেমটো
ট্ৰান্সপৰ্টিক এণ্ড ইনভেষ্টৰ লগত ফ্ৰেণ্ডলি কৰক মানে যোনটো ইনভেষ্টৰ থাকে তাৰ বহুত বেছি ইজি হৈ যায় ইনভেষ্ট কৰিবলৈ চাৱাল যোনটো আছিলে পাকিস্তানৰ এইটো আছে আপুনি তাৰ বহুত বেছি ৰেইনফল হৈছিলে ছেকেণ্ড ফিচিং মানটো তোত আপুনি এইটো এটা চাইবাৰ ক্ৰাইম হয় ছেকেণ্ড ইনফৰমেশ্যন টেকনলজি 2000 যোনটো আছে তাত for the advice to provide legal recognition of electronic commerce and cyber crime and electronics governance. It is into our Information Technology Act 2000 আছে এটো amend হৈ থাকে different মানে policies change হোৱাৰ পিছত মানে sorry revise হৈ আছে sorry for my term revise হোৱাৰ পিছত this is very important for the cyber crime perspective ঠিক আছে thank you so much আপুনি ইমান ভালছে ভিডিওটো চালে ট্ৰাই কৰিব এইটো নোটছ বনাবলৈ আমাৰ লগত কানেক্ট হ'বলৈ আৰু আমি এনেকুৱা টাইপৰ মানে ভাল ভিডিঅ' আপোনাৰ কাৰণে আনিব ট্ৰাই কৰি আছোঁ থেংক ইউ ছ' মাছ